नमस्कार खबर नर्थ ईस्टले सकुके स्वागत जानसो आज आम उपस्थित आज डॉक्टर नवनील बरुआ और नवनील दार लगता कथ पातीम जी कोविड 19 आतंक प्रत्येक दिन बाढ़ी गई है समग्र देश समग्र विश्व कतो जन कमरा ना कोविड 19 आतंक गति के विषय कथ पातीम जीतु गुवाहाटी महानगर तो 15 केस कल धरा पड़े और कि संक्रमण हम पे तार निश्चयत ना आसलते जी 15 आक कन्ट्रेक्ट ट्रेसिंग और कि धरा पड़े सब मानुर मजदूर एक भय शंकार सृष्टि कितना कथ अपना जानव विचार से यह मुहूर्त जदि लकडाउन 3.0 चलि कि देखी सोशल डिस्टेंसिंग नाम जी बस्तु जीतु सन्ध्या 5 बजाले सको खोला दी है बस्तुटर कर्थ नोह जन एक परिस्थिति गति के विषय कि कब जी देखी विभिन्न सांबादिकेव विभिन्न ठाईर बतरीवेशन कर फाँसी बजार जी एलका सी एलका तो बृहत् जनसमगम विगत किस समय देखा गई है जो कल 5 आज 7 दिनक दिने बाढ़ गई है और यार मूल कारण आम भीतिग्रस्त हो कि आम जी चिंता लगे आम चिंता शक्ति सम्पूर्ण लोप पासे आमी लगे कि आम सोशल डिस्टेंसिंग जी सामाजिक दूरत सीट खूब बेसि जोर दु लगे कारण भाईरास तो ये पाचल लगे खबर कागज लगे इत्यादि अदरकारी कथबी इन समय खर्च कर भाईरास तो इजन मानुर सीजन मानु सहजे जाए मजर दूरत तो राखी थे सीजनपा सीजन जा भाईरास तो उपंगी नुफुरे बहुत देरी यह कथा सत्वे तार पास द्वित मैं गुवाहाटी लक्ष्य कर मास्क परिधान नक मास्क तो जो आसे मुखाखन करे कि है डिंगी तुलमी आसे नहय मुखाखन अलपमान थुतुरीत लगाय थय दिसे मुखाखन पिन्हिसै जेतिया भालके किय निपिन्ध आमार एबला केबार सहज कोविडर लगत जे सहबास करिब लागিব हे बिषये एतिया निश्चिन्त आमि निश्चित कथा जे आमि कोविडर लगत सहबास करिब लागিব दिनक दिने बाढ़ी गई आसे आरु इयार संक्रमण रक्षा करार एकमात्र उपाय आसे ह्यूमेन टू ह्यूमेन ट्रान्सफार जी मानुर मानवर पर इजन मानवर पर सीजन मानव जी संक्रमण केृंखल तो भांगि दी लगे तर भांगार एकमात्र उपाय आम मुखा परिधान लगे जी सामाजिक दूरत बजाय चल लगे और जी जीतु आम बीजाणु तो हाथ जरिए हाथ आंगुल जरिए नाक मुखर सोमाय तार पास जाए हाथ धोवा लगे ये साधारण कामक प्रस्तुत नए कि ताके लई पेलाई आमी राजनीति करिछो कारबा गाली पारिछो कोनबा जनगोष्ठीक गाली पारिछो किबा करिछो किसुमाने कथार सुविधा लैछो किन्तु आसल कथात गुरुत्व आमी दिया नाय आरो तार कारणे आमी किन्तु निजे दायी आरो एखिनिते आमी जेहेतु ए कथा पातिछो जे आपनार लगत एपनि मात्र कले जे आमी होयतो सहबाह करिबलगिया हबो तो प्राय निश्चित होय परिसे WHO इतिमध्ये तेलके व्यक्त करिसे जे होयतो कोविड 19 जाबगई तेनेधरण कोनबाटा दिन होयतो आमी नेदेखिम जेहेतु इयार भैक्सिन केतिया उलियाबो तार कोनो निश्चयता नाय तार क्योर कि हबो तार कोनो निश्चयता नाय गतिके कि करिबो लागे अलप दूरदर्शी होय जदि आमी साउ तेनहले आमी अलपमान करबान मानुहर माजतो एटा शंका देखा पोवा गैछे जे सोशियल डिस्टेंसिं किमान दिन लय जेहेतु वाणिज्यिकभावेओ मानुहर बहुत बेसि प्रयोजन होय परिसे तेनलकर बिजनेस समूह आगबढ़ाय निबो लागिबो पेटर भुकर तारणा तेनलोक इतिमध्ये भुगिसे गतिके हे बिषय कि कबो बर्तमान परिस्थिति दुराशा तार कारण आछे भैक्सिन तो उलाबले होले आमार शरीरत सेइ बीजाणुर निचिना किछु बस्तु सुमुवाइ दि पेलाइ आमि सेइ बीजाणुटो शरीरत सुमुवाइ लगे लगे आमार शरीर आक्रमण करिब परा बस्तु आमि करिब लागे किन्तु एइ जेतु भाइरास एइटोए निजर चरित्र इमाने खलाइ आछे जे इयार विपक्षे भैक्सिन एटा सहजे नोलाय द्वितीयते भाइरासक मारिब परा औषध खूब कम धरक आम साधारण कथा आज HIV ओलवा इमान बसर हल HIV फलप्रसू भैक्सिन आज लगे भालके ओलवा ना जापानीज एनकेफेलाइटिस भैक्सिन एटा ओलाइछे किन्तु चिकित्सा ओलवा ना एतियाओ तेनेस्थलत आमि एइटोर लगत सहबास जेने जापानीज एनकेफेलाइटिस जेने हेपेटाइटिस बी जेने HIV लगत सहबास करिछो कोविडर लगत सहबास करिब लागिब आरु जेतु कय जे हार्ड इम्यूनिटी जे एटा सामाजिक एटा आमार प्रतिरोध क्षमता आहि परिब सेइटो आशा एकमात्र आशा बुलि आमि भाबिब लागिब सामाजिक दूरत्वटो जेतु एटा एटा कथा आमि बुझिब लागिब जे निउ नर्मेल नव्य स्वाभाविकता एइ कथाटो मानुहे बुझि पाब लागिब आमार समाजखनत कि आसिल आमार असलते सोशियल डिस्टेंसिंग आसिले आमि बहुते आमि किसुमान बस्तु चाब आमि जिबिलाक कथा एतिया करि आसो एइबिलाक नतुन कथा एको नहय
শ্মশানৰ পৰা আহোঁতে যিহেতু আগতে মানুহ সংক্ৰামক ৰোগত বেছিকৈ মৃত্যু হৈছিল, শ্মশানৰ পৰা আহিলে আমি ভৰিখন গৰম পানীৰে গৰম শিলেৰে ভৰিখন ষ্টেৰিলাইজ কৰে, কাপোৰ কানি সকলো ধুবলৈ দিয়ে, সেইটোৱেতো আকৌ ঘূৰি আহিছে। আমি যেতিয়া নামঘৰত কিবা বিলনীয়াই বিলাই গামোচা এখনেৰে মুখখন বান্ধি লয়, সেয়ে মাস্ক আছিল, বহুতেও কেতিয়াও ওচৰ ওচৰকৈ বহা নাছিল, একেবাৰে সুন্দৰকৈ মানুহ বহিছিল, ছ'চিয়েল ডিষ্টেন্সিং আছিল। তাৰপিছত লাহে লাহে পশ্চিমীয়া যিটো চিন্তাধাৰা আহিল, তাত আমাৰ এই যে লগ পালে ইজনে সিজনক প্ৰথমতে কৰমৰ্দন আছিল, তাৰপিছত হাগিং বুলি যিটো কোৱা হয়, সাৱটি ধৰাটো সেইটো আহিল, বা পেকিং বুলি কোৱা হয় যিটো এটা চুম্বন সেইটো আহিল। সেইটো এতিয়া নব্য যিটো আমাৰ স্বাভাৱিকতাত সেই বস্তুবিলাক নাইকিয়া হ'ব। আৰু আমি যদি কওঁ যে পশ্চিমীয়া ছ'চিয়েল ডিষ্টেন্সিং নাই, তেওঁলোকে এনেকৈ লগ পালে সাৱটি ধৰে, নহয়। কিন্তু আপুনি যদি বিদেশৰ এখন হোটেললৈ যায়, এটা হোটেল বা যিকোনো কাউণ্টাৰত যায়, ইজনৰ পৰা সিজনৰ মাজত যথেষ্ট এটা গেপ ৰাখি পেলাই থাকে, লাইন থাকা থাকে, যেতিয়া এজন মানুহ কাউণ্টাৰত বহি থাকে বা কাউণ্টাৰত কাৰোবাৰ লগত কথা পাতি থাকে, পিছৰজন কিন্তু প্ৰায় ছফুটমান দূৰতহে থিয় হৈ থাকে। সেইটো হয়তো এনেকুৱা যে ক্ৰেডিট কাৰ্ডৰ নম্বৰটো নাচাবলৈ ল'লে যি নাচাবলৈ, সেইটো তাত চলি আছে। সেই একেটা বস্তু এতিয়া আমি স্বাভাৱিকলি ধৰি লৈ পেলাই আমি যিটো শাৰীৰিক, আচলতে এইটো সামাজিক দূৰত্ব নহয়, মানুহ এইটো গোটেই এইটো এইটো গোটেই কথাটোৱে ভুল। আচলতে ছ'চিয়েল ডিষ্টেন্সিং নহয়, ফিজিকেল ডিষ্টেন্সিং, ছ'চিয়েলি আৰু ওচৰ। যিহেতু মানুহ ভয় খালে, মানুহে যেতিয়া বিপদত পৰে, মানুহ একগোট হয়, সকলোতে আপুনি দেখিছে মানুহ একগোট হৈছে। এইটো আচলতে সামাজিকভাৱে ডিষ্টেন্সিং নহয়, সামাজিক দূৰত্ব নহয়, সামাজিকভাৱে ওচৰহে চাপি আহিছে মানুহ, কিন্তু শাৰীৰিকভাৱে দূৰত থাকিব লাগিব, আৰু সেইটো এতিয়া এটা নব্য স্বাভাৱিক অৱস্থা হ'ব। আৰু আমি নব্য স্বাভাৱিকতাৰ কথা যিহেতু পাতিছোঁ, যিহেতু এতিয়া নিউ নৰ্মেলটোক আমি আঁকোৱালি ল'বই লাগিব, কিন্তু এনেকুৱা এটা পৰিস্থিতি যে বহুত বছৰৰ পৰা মানুহে এনেধৰণৰ এটা ট্ৰেণ্ড চলি আহিছে, লাহে লাহে আগবাঢ়ি আহিছে, গতিকে হয়তো অলপ সময় লাগিব মানুহেও, মানে যিখিনি সাধাৰণ শ্ৰেণীৰ মানুহ তেওঁলোকে ইমান বেছি ভালকৈ কথাবিলাক বুজিয়েই পোৱা নাই আচলতে কিহৰ কাৰণে ছ'চিয়েল ডিষ্টেন্সিঙৰ কথা কৈ আছে, কিহৰ কাৰণে ইজনৰ পৰা সিজনৰ দূৰত থাকিব লাগে বুলি কোৱা হৈছে। কিন্তু লগতে মই এইখিনিতে আপোনাক আৰু এটা কথা সুধিব বিচাৰিছোঁ, যিহেতু আমি ছ'চিয়েল ডিষ্টেন্সিঙৰ কথা পাতি আছোঁ, বিভিন্নজনে এতিয়া তেওঁলোকৰ মত প্ৰকাশ কৰিছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও কৈছে যে লোকেলক ভোকেল কৰিব লাগে, লোকেলক আমি এতিয়া প্ৰাধান্য দিব লাগে, কিন্তু তাৰ মাজতে কিছু বিভিন্ন ধৰণৰ মন্তব্য বিভিন্নজনে কৰিছে যে যদিহে আমি লোকেলক ভোকেল কৰিব লাগে, তেতিয়াহ'লে আমি প্ৰথম কথা চৰকাৰৰ ফালৰ পৰা সম্পূৰ্ণ একচুৱেল যিটো আচল যিটো সহযোগিতা, সেই সহযোগিতাটো ক'লে নহ'ব আমি অনুভৱ কৰিব লাগিব। আৰু দ্বিতীয় কথাটো হৈছে যে যি সময়ত আমি গ্ল'বেলাইজেশ্যনৰ কথা পাতিছোঁ, যি সময়ত কোনোপধ্যে সম্ভৱেই নহয় যে আমি আকৌ লোকেললৈ ঘূৰি যাওঁ, যিহেতু সকলো বস্তু অলৰেডি গ্ল'বেল হৈ গৈছে, সেই মুহূৰ্তত গ্ল'বেলাইজেশ্যনৰ সময়ত আমি নিজকে আবদ্ধ কৰি পেলাব লাগিব, কিমান বছৰলৈ আমি নাজানো, গতিকে সেই কথাটোৰ ওপৰত চাওক। এই দুটা বস্তু কিন্তু ইটো সিটোৰ বিৰোধাত্মক কথা নহয়, আচলতে পৰিপূৰক। গ্ল'বেলাইজেশ্যনটো এটা কনচেপ্ট, গ্ল'বেলাইজেশ্যনৰ অৰ্থ এইটো নহয় যে মই চীনা বস্তু বা আমেৰিকান বস্তু ব্যৱহাৰ কৰিব লাগিব। গ্ল'বেলাইজেশ্যন হৈছে চিন্তাধাৰাৰ গোটেই পৃথিৱীত একাত্মতা, তাৰমানে দ্য ৱৰ্ল্ড ইজ নাও এ গ্ল'বেল ভিলেজ, এই কথাটোহে। চিন্তাধাৰা গোটেই মানুহৰ, আগতে জাপানীয়ে কি ভাবিছিল, চীনে কি ভাবিছিল, অসমে কি ভাবিছিল, ইটো সিটোৰ লগত কোনো সামঞ্জস্য নাছিল, এতিয়া গোটেই পৃথিৱী একেধৰণে ভবা হ'ল। আৰু ভবাৰ কাৰণেইতো আমি হাগিং কিছিং এইবিলাকলৈ গ'লোঁ, বা মানে যিবিলাক ছ'চিয়েল ডিষ্টেন্সিং নাইকিয়া কৰিলোঁ, বা পশ্চিমীয়া গান শুনিলোঁ। কিন্তু লোকেলত ভোকেল কেনেকৈ হ'ব লাগিব, এই কথাটো আচলতে অৰ্থনৈতিক, মূল কথাটো হৈছে অৰ্থনীতি। আমি যদি সবল নহওঁ, তেনেহ'লে আমি অন্যক কি সবল কৰিম? ভূপেন হাজৰিকাই গীতত কৈয়ে গৈছে যে নিজৰ আইক ভাল পাব জানিলেহে আনৰ আইক ভাল পাব শিকিম। এই কথাটো আমি অৰ্থনৈতিক ক্ষেত্ৰলৈ নিব লাগিব। আমি অকল ধৰি লওক, মই যিটো বাৰে বাৰে কৈ আছোঁ যে সাধাৰণ কথা, আমাৰ ভাদ মাহত আৰু ৰমজান মাহ চলি আছে, ৰমজান মাহত খেজুৰৰ নামত আৰু চেৱৰ নামত মানে কেইবা শ কোটি টকা অসমৰ পৰা ওলাই যায়। ভাদ মাহত অকল আপেল আৰু বুটৰ নামত কেইবা শ কোটি টকা ওলাই যায়। সেইখিনি আমি ইয়াত কিয় কৰিব নোৱাৰোঁ? আমি গুৰুজনাৰ দিনততো বুট নাছিল, অসমততো বুট নাছিল, বুটটো ব্ৰিটিছে আনিছিল ঘোঁৰাক খুৱাবলৈ, সেইকাৰণে আমি বুটটো বাদ দিওঁ। আজি গাহৰি অসমত 70% বাহিৰৰ পৰা আহে, গাহৰি কনজামশ্যনৰ যিটো 30% লোকেলি, সেইটো যেতিয়া আমি নিজে প্ৰডাকশ্যন কৰিম, অসমৰ পৰা ফ্লাইট অফ কেপিটেলটো নাইকিয়া হ'ব, সেইটোৱে লোকেল ইজ ভোকেল।
কিন্তু এইটো কথা অকল কলেই নহব সরকারে আমাক বা প্রধানমন্ত্রী এনেকুৱা কথা কব আর তারপর স্বাস্থ্যমন্ত্রীয়ে চাইনার পৰা পিপি আনিব যত ডিআরডিএ ডিআরডিওয়ে সাতটা ইন্ডিয়ান ম্যানুফ্যাকচারক ঠিক করে দিছিল সেইটো হলে আমাক আবহাওয়া ভরার নিচিনা হয় এইটো একটা উদাহরণ দিছো আর এনেকুৱা বহুত উদাহরণ ওলাব যত আমি বিদেশী চিন্তাধারাক আমি গুরুত্ব দিও আমার নিজের চিন্তাধারাক গুরুত্ব নিদ বা নিজক আমি সুবিধা নিদো আর লোকেল মানে অকল ভারত আর বিদেশ নহয় অসমতো লোকেল আজি বুকুত হাত থৈ অসম সরকারে কব পাৰিব না যে এনএইচএমৰ বা করোনার নামত যাক ঠিকা হল সেই ঠিকাবিলাক কোনে পাইছে কেজন অসমীয়াই পাইছে আর কেজন মাৰৰে কেজন পাঞ্জাবীয়ে পাইছে এই কথাটো আজি বুকুত হাত দি রাজহুৱাকৈ কব পাৰিবনে ভোকেল এবাউট লোকেল সেইবিলাক কথাটো আহি পৰে কিন্তু এক্স্যাক্টলি আর আমি যেহেতু স্বাস্থ্যমন্ত্রীর মন্তব্য এটার কথা আপনি ইতিমধ্যে উদঙাই ধরেছে আর মানে সেই কথাটা আপনার সুদিম বলে ভাবি আসিল যে সময় পিপি কিটর কথা ওলাইছে দেখবলে পাওয়া গেছে যে রিসেন্টলি অলপতে যেটা আমার গুয়াহাটি মেডিকেল কলেজের যে দুজন ছাত্র আক্রান্ত হয়েছিল মানে ডেন্টাল কলেজের যেগুলি ছাত্রী আক্রান্ত হয়েছিল আসলে কৈছে যে যেসমূহ প্রয়োজনীয় সামগ্রী দিব লাগিছিলে কোভিড নাইন্টিনের ক্ষেত্রত বা সেই যুজত থাকার কারণে সেই সামগ্রী সমূহ দিয়া হওয়া নাছিলে আর লগতে আমি কব লাগবে যে পিপি কিট সমূহ চাইনার পর আনিছিলে সেই কথা লৈ পেলাই আর বহুত সময়ত প্রশ্ন উত্থাপন হয়েছিল যে কিমান দূর আসলে পিপি কিট সমূহ ভাল তেনে ধরনের ডিআরডিওলে পঠিয়াইছে না নাই টেস্ট করাইছে না নাই সেই মন্তব্য সমূহের পর স্বাস্থ্যমন্ত্রী সদায় আসলে বিরত থাকা দেখা যায় গতি এই বিষয়ে আপনি কি কব এই যেখানে আনিছিল এই পিপি কিটখিনি মই জনাত কিন্তু গুদামত পৰি আছে কাৰণ ডি আর ডিও সেইটো চার্টিফাই কৰা নাই আৰু ইয়াৰ আগৰ বেচৰ এইটো পুত্ৰ 50,000 আহিছে ইয়াৰ আগৰ 66,000 কিট ডি আর ডিওই ৰিজেক্ট কৰিছে মানে পিপি কিটটো এটা বিশেষ মানে কাপোৰেৰে নিৰ্মিত আৰু তাত কিমান মানে সোমাব পাৰে পানী বতাহ ইত্যাদি কি সোমাব পাৰে মই সহজকৈ বুজাবলৈ হ'লে সেইটো পৰীক্ষা কৰি ডি আর ডিওই কোন কি কাপোৰ পিপিৰ কাৰণে উপযুক্ত কোনটো পিপিয়ে আচলতে ভাইৰাছটো ভিতৰলৈ সোমোৱাত বাধা দিব পাৰে সেইটো চাই মেলি ভাৰততে নিৰ্মাণ কৰাৰ সুবিধাটো কৰি দিছিল আৰু এই পিপি কিট অনাৰ আগতেই কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে স্পষ্টভাৱে লিখি দিছিল যে কোনো ৰাজ্যই নিজৰ ফালৰ পৰা আনিব নোৱাৰিব কোনো তেনেকুৱা আমদানি কৰিব নোৱাৰিব এতিয়া হয়তো স্বাস্থ্যমন্ত্ৰীয়ে কৈছে যে তেওঁ অনা নাই অথচ তেওঁ ফটো দিছিল তেওঁ নিজে এইটো ৰিচিভ কৰা তেওঁ কৈছে যে এইটো কোনোবা ব্যক্তি আনিছিল অথচ কোন ব্যক্তি আনিছে তেওঁৰ নাম নকয় কাৰণ এই মহা অনুভৱ ব্যক্তিসকলকতো অসমৰ ৰাইজে ধন্যবাদ দিব লাগে যে তেওঁলোকে পইচা খৰচ কৰি আনিছে সেইকাৰণে এই কথাবিলাক স্পষ্ট হ'ব লাগে আৰু যদি ভুল হৈছে তেখেতো মানুহ স্বাস্থ্যমন্ত্ৰী কোনোতো আৰু হেৰি নহয় ভগৱান নহয় তেখেতো মানুহ যদি তেওঁ এটা সৎ উদ্দেশ্যেৰে এটা কাম কৰিছিল কিন্তু কথাটো ভুল হ'ল আমি সেইটো কথা বুজিবলৈ প্ৰস্তুত কিন্তু কথাবিলাক স্বচ্ছভাৱে যদি কয় যে হয় মই এইটো ভাবিছিলোঁ মই আচলতে ৰাইজৰ কথা ভাবি আনিছিলোঁ কিন্তু এইটো এইটো কথা ভুল হ'ল তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী বাছ কথাটো সিমানতে শেষ আৰু যিটো আপুনি আটাইতকৈ গুৰুত্বপূৰ্ণ কথা সুধিলে যে যিগৰাকী কভিড ছাত্ৰীৰ এনেকুৱা সুবিধা নাছিল সেইটো কিন্তু আচলতে ইমিডিয়েটলি এটা এনকোৱাৰী হ'ব লাগিছিল তেওঁ মিছা কথাও ক'ব পাৰে তেওঁ নিজেও ব্যৱহাৰ নকৰিব পাৰে মই কথাটো কৈছোঁ বা সঁচাই বস্তুটো নাই এই সঁচাই আছেনে নাই কাৰণ মই যিজন হেলথ কমিশ্যনাৰ তেখেতৰ লগত কথা পাতোঁতে তেখেতে কিন্তু কৈছিল যে যথেষ্ট সামগ্ৰী মজুত আছে আৰু মোৰ যিখিনি খবৰ আছে যে যথেষ্ট পিপি মজুত আছে তেনেস্থলত পিপি নাইকিয়া হোৱাটো অত্যন্ত চিন্তনীয় বিষয় আৰু পিপি নোহোৱাকৈ কিন্তু কাৰোবাক ক'ভিডত দায়িত্ব দি মানে কৰা তেওঁলোকে ডিউটি কৰিবলৈ কোৱাটো আৰু এজন সৈনিকক বন্দুক বাৰুদ নোহোৱাকৈ সীমান্তত যুদ্ধ কৰিবলৈ যোৱা কথাটো সম্পূৰ্ণ একেই সেইকাৰণে সেইটো ভুল মই ভাবোঁ চৰকাৰে নিশ্চয় কৰা নাই আমি অকল চৰকাৰে আমিও সেইটোৱে বিচাৰিছোঁ যে সেইটোৱে প্ৰমাণিত হওক যে হয়তো চৰকাৰে তেওঁক পিপি কিট দিছিলে কিন্তু তেওঁ বিভিন্ন সময়ত সেইটো ভয় খাইছে কি ক'ব লাগে জনা নাই সেইটো দিছিল কিন্তু তেওঁৰ ওচৰ নাপালেগৈ কিন্তু এইখিনি ক'ব লাগিব যে যি সময়ত আচলতে প্ৰত্যেকজন ডক্টৰক পিপি কিট দিয়া হৈছে প্ৰত্যেকজন স্বাস্থ্যকৰ্মীক লগত তেওঁলোকে বিভিন্ন এনেধৰণৰ প্ৰিকশ্যনছ তেওঁলোকে লৈছে কিন্তু বিভিন্ন সময়ত আমি এনেধৰণৰ বাতৰিও পাইছোঁ যে যিসমূহ স্বাস্থ্যকৰ্মীয়ে এনেধৰণৰ কণ্টেইনমেণ্ট জ'নত গৈ তেওঁলোকে চেম্পল কালেক্ট কৰিছে বা তেওঁলোকে সেই ধৰণৰ কামবিলাকৰ লগত জড়িত হৈ আছে তেওঁলোককো কিন্তু পিপি কিটৰ দৰে কিটৰ প্ৰয়োজন আছে নেকি নিশ্চিতভাৱে আছে
ময়ো দেখিছো যে আশা কৰ্মীসকলক তেনেকে অকল মাস্ক এখন পিন্ধি পঠিয়াই দিয়াটো সমীচীন হোৱা নাই আৰু এই বিষয়ে মই কোৱা ডাঙৰ কথা নহয় যে কি কয় 100 days অফ লকডাউন উহান বুলি এখন ডকুমেণ্টৰী আছে ইউটিউবত তাতো দেখিব কেনেকে উহানত কণ্ট্ৰল কৰা এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা মই লগতে সংযোজন কৰিব খুজিছোঁ সেইটো হৈছে ডনিং আৰু ডফিং দুটা শব্দ ডনিঙৰ অৰ্থ হৈছে যিটো পিপি কিটটো পিন্ধন আৰু এইটো ডফিং অৰ্থ হৈছে খুলি পেলোৱাটো এই ডনিংটোত আৰু ডফিঙত কিছুমান ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ বা SOP থাকে এই কথাবিলাক এজন চিকিৎসকে ভালকৈ জানিব পাৰে কিন্তু যিজনৰ শিক্ষা দীক্ষা অলপ কম যেনে ৱাৰ্ড বয়জন বা ক্লিনাৰজন তেওঁলোকৰ ডনিং ডফিংটো কোনোবাই মনিটৰ কৰিছে নাই এই কথাটো গুৰুত্বপূৰ্ণ আৰু তেওঁলোকৰ যদি শৰীৰত কেনেবাকৈ COVID-19 আছে তেওঁলোকৰ পৰা বহুত জনলৈ সংক্ৰমণ হোৱাৰ সম্ভাৱনা আছে বহুত ডাঙৰ এটা ডেঞ্জাৰ অতি ভয়ানক কথা আৰু কিছুমান কথা আছে যে এই যে চিকিৎসক গৈছে তেওঁলোকে ভিতৰৰ যিটো মোবাইল ব্যৱহাৰ তেওঁ নিজৰ মোবাইলটো ভিতৰলৈ নি আকৌ বাহিৰলৈ আনিছে নেকি এই কথাবিলাক তাত এটা বেলেগ মোবাইল থাকিব লাগে চিম কাৰ্ডখন তেওঁ লৈ যাওক আচলতে নাথিং উইচ গ'জ ইনচাইড শ্বুড কাম আউট আচল নিয়মটো সেইটো এই বিশেষকৈ ডফিঙত মানে প্ৰতিটো পদক্ষেপতে এটা এটা নিয়ম আছে প্ৰথমতে কেনেকৈ শ্বু কাভাৰ খুলিব কেনেকৈ কোনটো লেয়াৰ খুলিব এইবিলাক মানি চলিছে নাই ইয়াৰ মনিটৰিং হৈছে নাই মই ভাবোঁ যে চিকিৎসা মহাবিদ্যালয় বা এই চিকিৎসা অনুষ্ঠানবিলাকৰ প্ৰশাসকসকলে CCTV কেমেৰাত এইবিলাক নিৰীক্ষণ কৰিব লাগে এটা পৰ্যায়লৈকে হয় এটা কথা যে কিছুমান এটা পৰ্যায়ৰ পিছত আমি প্ৰাইভেচীৰ কথা আহি যায় সেইখিনি চাব নোৱাৰোঁ বা যদি CCTV কেমেৰাৰে নেচায়ো তেওঁলোকক কোনোবাই এজন ছিনিয়ৰে মনিটৰ কৰিব লাগে যাতে তেওঁ অভ্যাসত পৰিণত হওক কাৰণ তেওঁলোকে সেইখিনি শিক্ষা নাই যে বুজি পাব যে নিজকে কেনেকৈ বচাব পাৰি আৰু সেই তেনেকেই সংক্ৰমণ হৈছে আজি বহুত চিকিৎসাকৰ্মীৰ সংক্ৰমণ গোটেই পৃথিৱীত ভাৰততে 1000তকৈ বেছি চিকিৎসাকৰ্মীৰ সংক্ৰমণ হৈছে আৰু গোটেই বিশ্বত যে কিমান মৃত্যু হৈছে তাৰ হিচাপ এতিয়ালৈকে ওলোৱা নাই এই ডনিং ডফিঙৰ কথাটো কিন্তু চৰকাৰ আৰু কৰ্তৃপক্ষই গুৰুত্ব সহকাৰে ল'ব লাগে হয় আৰু লগতে আমি যিহেতু PPE কিটৰ কথা পাতিছোঁ আমি এইটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে হয়তো আমি এই ভাইৰাছৰ লগত সহবাস কৰিবলগীয়া হ'ব পাৰে গতিকে সেই বিষয়েও আমি প্ৰস্তুত থকা উচিত গতিকে এইখিনিতে আৰু এটা কথা সুধিব লাগিব ৰিগাৰ্ডিং টেষ্টিং যিখিনি টেষ্ট কৰা হৈছে আমি যিখিনি ডেটা আমি অনলাইন উপলব্ধ পাইছোঁ আজিৰ তাৰিখলৈকে আমি পাইছোঁ যে 1 মিলিয়ন ইণ্ডিয়ান পপুলেশ্যনত মানে গাইৰ প্ৰতি 1 মিলিয়ন ইণ্ডিয়ান পপুলেশ্যনৰ ভিতৰত কেৱল মাত্ৰ 800জনৰহে টেষ্টিং কৰা হৈছে কিন্তু প্ৰত্যেকজনৰ প্ৰত্যেকখন ৰাজ্যতে কৈ আছে যে আমি বহুত টেষ্টিং কৰাইছোঁ আমি ইতিমধ্যে টেষ্টিং কৰাই আছোঁ সেই বিষয়ে কি ক'ব যিমান কৰিব লাগিছিলে তাৰ পৰিমাণে বহুত বেছি কম হোৱা নাই নে টেষ্টিং নিশ্চিতভাৱে 130 কোটি মানুহক আচলতে টেষ্টিং কৰিবলৈ আমাৰ কিবা দশক লাগি যাব সকলোকে কৰা সম্ভৱ নহয় এটা সেইকাৰণে ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চে এটা কৰিছে কি 5জন মানুহৰ চেম্পল একেলগে টেষ্টিং কৰে 5জনেই যদি নেগেটিভ হয় সেইকেইজন একেলগে এটা টেষ্টতে 5জন একেলগে নাইকিয়া হয় আৰু 5জনৰ ভিতৰত যদি পজিটিভ আহে তেতিয়া আকৌ সেইকেইজনৰ ইণ্ডিভিজুৱেলি কৰে সেইটো এটা ভাল পদক্ষেপ যাতে আমি কম সময়ত বেছি মানুহৰ কৰিব পাৰোঁ আৰু টেষ্টিঙৰ এটা সীমাবদ্ধতা আছে আমি যিটো টেষ্ট কৰোঁ সেইটোক ৰেপিড টেষ্ট সেইটোত কিন্তু তেজৰ পৰা নমুনাটো পৰীক্ষা কৰিলে মানুহ পজিটিভ হৈও নিগেটিভ ৰিজাল্ট তাত ওলাব পাৰে যিটো RT-PCR সেইটো বেছি চেঞ্চিটিভ সেইটো কৰিবলৈ সময় লাগে আৰু সেইটো কৰিবলৈ ব্যৱস্থা লাগে সেইকাৰণে টেষ্টিং কৰিলেই যে সকলো সমস্যা সমাধান হৈ যাব সেইটো নহয় কিন্তু টেষ্টিং আমি যদি বেছিকৈ কৰোঁ বেছিকৈ ধৰা পৰিলে আমি বেছিকৈ তেওঁলোকক নিলগীকৰণ কৰিব পাৰিম আৰু সোনকালে আমি বেমাৰটোৰ ওপৰত নিয়ন্ত্ৰণ কৰিব পাৰিম তাৰ স্পষ্ট প্ৰমাণ দক্ষিণ কোৰিয়া জাপান ইত্যাদি যি টেষ্টিঙত বেছি গুৰুত্ব দিছে বা ছুইডেন যি টেষ্টিঙত খুব বেছি গুৰুত্ব দিছে আমি টেষ্টিঙত সিমানখিনি খৰচ কৰা নাই মই ভাবোঁ সেইটো খৰচ কৰিব লাগে যাতে টেষ্টিংটো এতিয়া খুব কম নহয় আৰু যিটো ভোকেল ফৰ লোকেল তাতে টেষ্টিঙত যথেষ্ট গুৰুত্ব দিব লাগে চৰকাৰে তাত কিছু পুঁজি আবণ্টন কৰিব লাগে যে আমি টেষ্টিঙৰ কাৰণে যিটো পৰীক্ষা নিৰীক্ষা যিটো কিট টেষ্টিং কিটটো যাতে স্বদেশী হয় যিটো আৰু যিটো ৰিলায়েবল হয় যিহেতু আপুনি টেষ্টিং কিটৰ ক্ষেত্ৰত লোকেলক ভোকেল কৰাৰ কথা কৈছে আচলতে সাধাৰণভাৱে মানুহৰ মনত এটা প্ৰশ্ন উদয় হৈছে যে ইমানবোৰ মানুহ টেলেণ্টেড মানুহ আচলতে ৰাজ্যতেই হওক অসমতেই হওক বা সমগ্ৰ ভাৰততেই হওক থকাৰ পিছতো আমি কিয় মানে আমাৰ আমাৰ পক্ষে কিয় ইমান সহজ হোৱা নাই যে আমি বেছিকৈ টেষ্টিং কিট আমি প্ৰডিউচ কৰোঁ
চাওক এটা কথা বুঝি পাব লাগিব যে এই অসুখটো বিশ্বত মাত্র পাঁচ মাহ পুরনি একেবারে নতুন অসুখ এটা আমি সকলো কথা যেটো আগৰ সার্স বা মার্স এইবিলাক একে ধরনের অসুখ হয়েছিল সেইবিলাক ওপর ভিত্তি করে কিন্তু ইমান মারাত্মক রূপত সংক্রমক অন্য ভাইরাস নাছিলে এই ভাইরাসটো আমি এটাও যুঁজি আছো এটাও শিকি আছো মই এটা কথা কওঁ যে চিকিৎসা বিজ্ঞানের অবস্থাটো হৈছে যে পানীত উপঙি এজন ইঞ্জিনিয়ারক যদি এজন মেরাইন ইঞ্জিনিয়ারক যদি পানীত উপঙি জাহাজ এখন নির্মাণ কৰিবলৈ কোৱা হয় তেওঁ পাৰত নির্মাণ কৰি হেৰিত নিবলৈ দিয়া নহয় তেওঁ কয় যে পানীত উপঙি তুমি জাহাজখন নির্মাণ কৰা যিটো তেওঁ কষ্ট হব আমাৰ চিকিৎসকসকলৰো একে অৱস্থা হৈছে চিকিৎসা বিজ্ঞানীৰ একে অৱস্থা হৈছে কাৰণ এইটো বস্তু আমি ল্যাবরেটরি অৱস্থাত থাকোঁতেই পৰীক্ষা কৰিব পৰাহেতেন হয়তো বহুত কথা এতিয়া আমি পৰীক্ষা কৰিবলৈ নেপাওঁ কাৰণ বেলেগ বেলেগ ধৰণে মানুহৰ মৃত্যু হৈ আছে নিতৌ নতুন নতুন কথা ওলাই আছে যদি মনত আছে আজি কি এমাহমান আগলৈকে খুব যেটো হাইড্রক্সিল ক্লোরোকুইনের উপর খুব চর্চা হয়েছিল এতিয়া সেই সম্পর্কে একটা শব্দ নাইকিয়া হয়ে গেল সেই কারণে এইবিল কথা আসলতে খুব আসলতে মানে আনস্টেবল বলে কব লাগিব এতিয়াও আমি কথাবিল ভালকে বুঝি পোৱা হোৱা নাই যে আমি টেস্টিং কিট উলিয়াম বা ভ্যাকসিন উলিয়াম বা কিবা নির্দিষ্ট চিকিৎসা উলিয়াম পরীক্ষা নিরীক্ষা চলি আছে কিন্তু চিকিৎসক বা চিকিৎসা বিজ্ঞান এটা ব্যস্ত হবলগা হয়েছে চিকিৎসা সেই কারণে এই প্রতিরোধত সময় দিব পৰা নাই বা যিবিলাক উন্নত দেশ বা ভাৰতৰে এতিয়া গোটেই অৰ্থব্যৱস্থাটো চিকিৎসাত নিয়োজিত হৈ আছে হেৰিত আমি কৰিব পৰা নাই আমি প্ৰতিৰোধত খৰচ কৰিব পৰা নাই এইখিনিতে মই আৰু এটা কথা সুধিব লাগিব আচলতে সুধিবলগীয়া বহুতে কথা আছে সেইকাৰণে ইটোৰ পিছত আনটো সুধিবলৈ বাধ্য হৈছোঁ আৰু মানুহৰ মাজত বহুত উৎকণ্ঠা আছে জানিবলৈ বিচাৰে এতিয়া গুৱাহাটীত বিশেষকৈ আমি দেখিছোঁ বৰ্তমান সময়ত বিভিন্ন মাধ্যমেৰে বিভিন্ন হোম ডেলিভাৰী কৰিছে শাক পাচলিৰে হওক ফল মূলৰে হওক গেলামালৰ বস্তুৰে হওক আলু পিঁয়াজকে আদি কৰি বহুত বিভিন্ন বস্তু কিন্তু খবৰ মাতৃত্বৰ হাতত যি তথ্য আহি পৰিছে সেই তথ্যমতে আমি গম পাওঁ যে কামৰূপ মেট্ৰত কেৱলমাত্ৰ জনসাধারণের হাতে হকে যুঁজ দিব পরাকর আসলে দুজনহে ফুড ইন্সপেক্টর আছে গতি এই এই যখন ফুড ডেলিভারি হয়ে আছে সেই ডেলিভারি হওয়া বস্তু সমূহের মাজতো যদি কেতিয়াবা বিক্রিয়া হয় তাক কিয় টেস্ট করার প্রয়োজন আছে না নাই যেহেতু এটা দেখা বিভিন্ন মানে কমপ্লেন করেছে যে বেয়া বস্তু পাইছে শাক পাচলির ভিতর বিভিন্ন ধরনের কেঁচু কুবতি ওলাইছে কিন্তু এই সময়ত তেওঁলোকো ব্যস্ত আছে কোয়ারেন্টাইনত থকা মানুষসকলের ওপরতো তেওঁলোকে চকু দিবলগীয়া হয়েছে গতি কি করব সব তার দুটা আছে এটা হয়েছে আমি যেবিলাক প্যাকেজ ফুড সেইবিলাকত ফুড ফুড সেফটি স্ট্যান্ডার্ডস বলে FSSAI AI বলে একটা হেৰি আছে সেইটোৱে এটা নির্ণায়ক মানক সেইটো আছে কারণে সেইটো সেফ দ্বিতীয় কথা যেবিলাক আমার পেরিশেবল আইটেমস যেবিলাকত ব্র্যান্ডিং নহয় বা যেবিলাকত আমি স্ট্যাম্পিং করব নোৱাৰো মাছ মাংস পাচলি সেইবিলাক বস্তুর মানদণ্ডটো আসলতে সরকারের নির্ণয় করাটো সম্ভব নহয় সেইটোত দুটা বস্তু লাগিব বেচোতার যিটো তেওঁৰ ইন্টিগ্রিটি তেওঁৰ মানসিকতা শুদ্ধ হ'ব লাগিব আৰু কিনো তেওঁ লওঁতে ভালকে চাই ল'ব লাগিব তাৰ মাজত কিছু বেয়া বস্তু আহিব কাৰণ সেইটো চৰকাৰৰ ফুড ইন্সপেক্টৰে সকলো চাই দিব সেইটো সম্ভৱ নহয় তথাপিও যেনেকৈ কিছুদিন আগতে মাছত ফৰ্মেলিনৰ কাৰণে মন্ত্ৰীয়ে নিজে আগভাগ লৈ পেলাই কিছু কাম কৰিছিল ৰাজ্যিক মন্ত্ৰীয়ে ঠিক তেনেকৈ এতিয়াও মাজে মাজে যদি কৰি থাকে তাৰমানে কথাটো এনেকুৱা হয় এইটো হৈছে মানে মানুহক এটা ডিসুয়েট কৰা মাজে মাজে যদি চেক এটা থাকে তেতিয়া মানুহৰ এটা ভয় এটা থাকে একেবাৰে মানে সেইটো এটা সাধাৰণ কথা হৈ নাযায় যে আমি বেয়া বস্তু বেছি দিম পৰিস্থিতিৰ সুবিধা লৈ পেলাই সেইটো আৰু এটা কথা যিটো আপুনি ভাবিছে যে ইয়াত ভাইৰাছ আহে নেকি এতিয়ালৈকে তথ্য প্ৰমাণ নাই যে খোৱা বস্তুত ভাইৰাছটো আহে তথাপি যিজনে ডেলিভারি দিছে তেওঁ হয়তো সংক্রমিত হব পাৰে সেইকাৰণে সদায় বৰ্তমান মানে এনে ধৰণৰ এটা বাতৰি উৰা বাতৰি মানুহৰ মাজত আছে যে যিহেতু আলু বেপাৰী যিহেতু আলু গুদামৰ এগৰাকী কৰ্মচাৰী ইতিমধ্যে কোভিড-19 আক্ৰান্ত হৈছে গতিকে তেওঁ য'ত য'ত আলু দিবলৈ গৈছে সকলোৰে হয়তো এতিয়া মানে এনে ধৰণৰ কথা ওলাইছে যে আলুখিনি আনিয়ে বাহিৰতে চেনিটাইজ কৰি ভিতৰলৈ আনিব লাগে এনে ধৰণৰ প্ৰয়োজনীয়তা আছে নহয় তেওঁ আচলতে কথাটো ভুল আলুখিনিত নাথাকিব তেওঁ নিজেতো গৈ পেলাই ঘৰে ঘৰে দিয়া নাই বা আলুৰ বস্তু কিমান দেৰি বাচি থাকিব বস্তু সেইটোতো আমি ভাইৰাছটো আলুত থাকিলেও আৰু আলুটোতো আমি নেৰান্ধাকে আমি কোনেও নাখাওঁ নহয় সেইকাৰণে কথাটো হ'ল যে বাহিৰৰ পৰা অহা বস্তু এটা চুলে হাতখন হেণ্ড ৱাশ্বিং হাতৰ যিটো চাফ চিকুণতা সেইটো মেইনটেইন কৰি ৰাখিলেই হ'ল নহয় আমিতো আলুটো লৈ নাকত গুন্ধিবলৈ নাযাওঁ নহয় যে তাৰপৰা ভাইৰাছটো সোমাই যাব আলুটো হাতত লাগি থাকিব হাতখনে আমি নাক মুখ খজুৱাম তেতিয়া যাব আলুত ভাইৰাছটো নাহে সেই পেকেটটোত আহিব পাৰে সেই যিজন
হোলসেলার আনি পেলাই দিছে সেই দোকানীজন যিজন মানে রিটেইল সেলারজন যিজন খুচুরা বিক্রেতা হয়তো হব পারে হোলসেলার পৰা আনোতে সেইকাৰণে কওঁ যে হাতখন ধুব লাগিব ডিষ্টেন্সিং মেইনটেইন কৰিব লাগিব তেওঁ ধৰি লওক সংক্ৰমিত ব্যক্তি তেওঁ এটা দিবলৈ আহোঁতে খুচুৰা যিজন বেপাৰী সেই ছফুট দূৰত্ব ৰাখি তিনি ফুট দূৰত্ব ৰাখি পেলাই বস্তুখিনি লৈছে তেওঁক টকা পইচাখিনি তেনেকৈ দিছে তেতিয়াহ'লে তেওঁতো ভয়েই নাই তেতিয়া তেওঁ সংক্ৰমিত হ'লেও তেওঁতো সংক্ৰমিত নহয় আপুনি চাওক যে যিটো গুৱাহাটীৰ প্ৰথম টিবৰেৱাল টিবৰেৱালৰ পত্নীয়ে সংক্ৰমিত নহ'ল একেলগে থকা পত্নীয়ে সংক্ৰমিত নহ'ল সেইকাৰণে আলুৰ পৰা যে সংক্ৰমণ হ'ব সেইটো ভবাটো ভুল আৰু সেইটোৱে মানুহে আচলতে এনেধৰণৰ কথা কৈছে যে আলু খাবলৈ ভাত দি দিছে আলু খাবলৈ ভাত দি দিছে যিহেতু সেই মানুহগৰাকী মানুহজন আলুৰ গুদামত এইখিনিতে মই এটা আত্মসমালোচনা কৰিব খুজিছোঁ আমাৰ চিকিৎসকসকলেও যথেষ্ট দায়িত্ব জ্ঞানহীন কাম কৰিছে চিকিৎসকসকলে হোৱাটছএপ ছ'চিয়েল মিডিয়াত এনে কিছুমান কথা ফৰৱাৰ্ড কৰি দিয়ে যেতিয়া চিকিৎসকে ফৰৱাৰ্ড কৰে মানুহে বিশ্বাস কৰা আৰম্ভ কৰে চিকিৎসকজনেও নিজৰ বিচাৰ বিবেক বুদ্ধি ব্যৱহাৰ কৰি চাব লাগে তেওঁলোকে সকলো চিকিৎসকে জানে যে পিয়েৰ ৰিভিউড জাৰ্নেল কি বস্তু কোনো বৈজ্ঞানিকে বস্তু এটা উদ্ভাৱন কৰিলে হোৱাটছএপত নিদিয়ে সেইটো পিয়েৰ ৰিভিউড জাৰ্নেললৈ পঠিয়াব এই কথাটো বুজি পোৱা উচিত সেইটো মই আচৰিত পালোঁ এগৰাকী চিকিৎসকে লিখিছে যে এনেকুৱা কি কয় ৰোজা ৰখাৰ পিছত ইফতাৰত হেৰি মাছ মাংস খাব নাপায় কওক তেওঁ কিন্তু সেইটো তেওঁ যদি কিবা এটা পৰীক্ষা নিৰীক্ষা কৰি তেওঁ গৱেষণা কৰি পেলাই কৈছে সেইকাৰণে চিকিৎসকসকলৰ দায়িত্ব জ্ঞানহীনতাই এই যে মানুহৰ মাজত পেনিক সৃষ্টি কৰিছে আলু তেল আমি স্পষ্টভাৱে এইবিলাক কথা পঢ়ি মেলি চাব লাগে বিশ্ব স্বাস্থ্য সংস্থাৰ ৱেবছাইট আছে মিনিষ্ট্ৰী অফ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰৰ ৱেবছাইট আচলতে অসমৰ ৰাইজে ইমান সেই ক্ষেত্ৰত হয়তো আগবাঢ়ি অহা নাই মই যে দেখিছোঁ তেওঁলোকে ডাব্লিউ এইচ অ' বা বিশ্ব স্বাস্থ্য সন্থাক তেওঁলোকে ইমানকৈ ফ'ল' নকৰে তেওঁলোকে যেনেধৰণে মন্ত্ৰীয়ে কৈছে যেনেধৰণে প্ৰেছ মিটত কোৱা হৈছে যেনেধৰণে ডক্টৰ এজনে তেওঁলোকক মৌখিকভাৱে কৈছে সেই কথাটোৱে আচলতে বিশ্বাস কৰি লৈছে এনেধৰণৰ ঘটনাৰ কাৰণেও আচলতে এনেধৰণৰ উৰা বাতৰিবিলাক ওলাইছে এনেধৰণৰ সম্ভাৱনা এইমাত্ৰ মই নিজকে সমালোচনা কৰিলোঁ এতিয়া আপোনাক সমালোচনা কৰিম যে ইয়াত মিডিয়াৰো এটা নিশ্চিতভাৱে দায়িত্ব আছে বহুত কথা তেনেকুৱা হৈছে মন্ত্ৰীয়ে প্ৰেছ মিটত এটা কথা কয় কিন্তু যিখন এছ অ' পি যিবিলাক উপায়ুক্তসকললৈ পঠিয়াইছে তাত বেলেগ কথা আছে তাৰ ফলত সেই কথাৰ অমিল মিলৰ ফলত এগৰাকী তেনেকুৱা উপায়ুক্তৰ বদলিকৰণো হৈ গ'ল এই কথাবিলাক মিডিয়াই কিন্তু ভালকৈ চাব লাগে আৰু মিডিয়াৰ মানুহে ডব্লিউ এইচ অ'ৰ ৱেবছাইট চাব নোৱাৰাটো কোনো কথা নাই কোনটো টিভি চেনেল কোনটো হেৰিত যে এইটো কি ইণ্টাৰনেট নাই তেওঁলোকেও নিজে চাব লাগে তেওঁলোকেও শুদ্ধ কথাটো কোনোবাই কিবা ক'লেই এনেকৈ মানি লৈ পেলাই দি দিব নালাগে মন্ত্ৰীয়ে কওক বা সন্ত্ৰীয়ে কওক সেইটো ডাঙৰ কথা নহয় কিন্তু কথাটো হ'ল একেবাৰে মিডিয়াৰ দায়িত্ব অপৰিসীম সি প্ৰিণ্ট মিডিয়াই হওক বা অডিঅ' ভিজুৱেল মিডিয়াই হওক মিডিয়াকো কিন্তু মই এইটো আহ্বান জনাওঁ যে আপোনালোকৰ যদি সন্দেহ থাকে এজন তেনেকুৱা যি নিজে পঢ়া শুনা কৰিছে তেনেকুৱা মানুহৰ পৰা কথাটো চেক কৰি লওক কোনোবাই কিবা ক'লে সেইটো ঘপকৈ দি নিদিব বিভিন্ন সময়ত আমি এনেকুৱাও দেখিছোঁ যে ক'ৰবাত তেওঁলোকে এখন ন'টিফিকেশ্যন পাইছে বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ হৈছে যে গুৱাহাটী ৰেড জ'নত সোমাইছে বিভিন্নজনে দিছে তেওঁলোকৰ হয়তো এটা সম্ভৱ তেওঁলোকৰ মনত এটা ভাৱনা আহিছে যে হয় হ'ব পাৰে যিহেতু এতিয়ালৈকে ইমানকেইজন আক্ৰান্ত হৈছে গতিকে ৰেড জ'নত সোমাইছে কিন্তু ৰেড জ'নত নোসোমোৱাকৈ ৰেড জ'নত সোমাইছে বুলি কৈ দিয়াৰ লগে লগে আমি দেখিছোঁ মানুহৰ মাজত এটা পেনিক সৃষ্টি হৈছে যে সোমাইছেনে নাই সোমোৱা এটা কনফিউজনত সোমাই যায় মানুহ আচলতে নিশ্চিতভাৱে আচলতে বহুতখিনি কথা আমি আপোনাৰ লগত পাতিলোঁ আৰু বহুতখিনি প্ৰশ্নৰ উত্তৰ আমি দৰ্শকলৈ লৈ আহিবলৈ চেষ্টা কৰিলোঁ ক'ভিড 19 কেনেধৰণৰ সামগ্ৰীৰ আলু খালে আপোনালোকৰ ক'ভিড 19 হ'ব পাৰে নেকি বা আলু নোখোৱাকৈ থাকিলে আপোনাৰ আপুনি ক'ভিড 19 মুক্ত বুলি ভাবিছে নেকি বা ক'ভিড 19ৰ লগত আপুনি সহবাস কৰিবলৈ কেনেকৈ শিকিব আৰু লগতে আমি লোকেল ইজ ভোকেল সেই সংক্ৰান্তটো আমি বিভিন্ন কথা ডক্টৰ নৱনীল বৰুৱাৰ লগত আজি চৰ্চা কৰিলোঁ আৰু বহুত ধন্যবাদ আজি আমাক আপুনি ইমানখিনি সময় দিয়াৰ বাবে সকলোকে ধন্যবাদ আমাৰ অনুষ্ঠানটি চাই থকাৰ বাবে